হোজাই হাম হস্পিটালে গ্রহণ করেছে এক সময়োপযোগী আর প্রশংসনীয় পদক্ষেপ। উক্ত পদক্ষেপে কঢ়িয়াই আনিছে পোস্ট কোভিড রোগীসকলৰ বাবে এক আশাৰ বতৰা। ইয়াৰ পৰা উপকৃত হব হোজাই জিলাৰ সহস্রাধিক করোনা আক্রান্ত। হাম হস্পিটালৰ এই পদক্ষেপক আদৰণি জনাইছে বহুজনে। কোভিড মহামাৰীৰ এই জটিল সন্দিক্ষণত হোজাইৰ হাম হস্পিটালে গ্ৰহণ কৰিছে আন এক সময়োপযোগী পদক্ষেপ। উল্লেখযোগ্য যে কোভিড পজিটিভ হোৱা ৰোগীসকলে চিকিৎসা কৰি সুস্থ হোৱাৰ অন্তত কোনো চিকিৎসকৰ কাষ নাচাপে বা চিকিৎসা সম্পূৰ্ণ নকৰাকৈ থকা দেখা যায়। বহুতে আকৌ কোভিড নিগেটিভ হোৱা মানে ভাল হৈ গ'ল বুলি ভাবি লয়। বহু ৰোগী হোম আইচলেশ্যনত থাকি পিছত চিকিৎসা গ্ৰহণ নকৰাও দেখা গৈছে। বহুতৰ কোভিড নিগেটিভ হয় যদিও কোভিডৰ লক্ষণসমূহ হৈ থকা দেখা যায়। কোভিডৰ পৰা মুক্তি লাভ কৰিলেও একাংশ ৰোগীয়ে কাহ জ্বৰ আদিত ভোগা পৰিলক্ষিত হয়। বিশেষকৈ বয়সস্থ ৰোগীসকলৰ ক্ষেত্ৰত এনে লক্ষণ বেছি দেখা যায় আৰু তেওঁলোকক উপযুক্ত সময়তে বিশেষ চিকিৎসাৰ প্ৰয়োজন হয়। চিকিৎসাৰ অভাৱত এনে ৰোগীসকল বিশেষ সমস্যাৰ সন্মুখীন হোৱাৰ লগতে প্ৰাণহানিও হোৱা দেখা যায়। বহুতে ভাবে যে মই যিহেতু বৰ্তমান কোভিড নিগেটিভ হ'লোঁ মই ভাল হৈ গ'লোঁ, কিন্তু কোভিড নিগেটিভ হোৱাৰ পিছতো জ্বৰ কাহ হ'লে চিকিৎসা লোৱাটো জৰুৰী বুলি নাভাবে। এনে ৰোগীক এতিয়াৰে পৰা হাম হস্পিটেলত চিকিৎসা প্ৰদান কৰা হ'ব। এতিয়াৰ পৰা এনে ৰোগীক চিকিৎসা প্ৰদান কৰিবলৈ হাম হস্পিটেলে বিশেষ ব্যৱস্থা গ্ৰহণ কৰিছে। এনে ৰোগীৰ চিকিৎসাৰ বাবে হস্পিটেলখনত এটি নতুন ৱাৰ্ড স্থাপন কৰা হৈছে। ৰোগীসকলক আছুতীয়াকৈ ৰাখি চিকিৎসা প্ৰদান কৰাৰ বাবে বিশেষ ব্যৱস্থা গ্ৰহণ কৰা হৈছে। পৰিস্থিতিৰ প্ৰতি ধ্যান ৰাখি নন কোভিড আৰু পষ্ট কোভিড ICUৰ সম্পূৰ্ণ ব্যৱস্থা কৰা হৈছে। আজি উক্ত বিষয়টো ফেচবুকৰ যোগে ঘোষণা কৰে হস্পিটেলৰ CMD ডক্টৰ সাইদুল ইছলাম ডাঙৰীয়াই।